মৰ্ণিং চেৰাপুঞ্জী আৰু পৰা উঠিলোঁ 7টা বাজিছে অকণমান দেৰিয়ে হৈ গ'ল আৰু গোটেইখন ডাৱৰে মানে আৱৰি ৰাখিছে এতিয়া আমি অকণমান ওলাই যাম অকণমান টাইমৰ পিছত চব ডাৱৰ হৈ আছে ৰুমৰ পৰা ওলাই পেলাই ব্ৰেকফাষ্ট কৰিবৰ কাৰণে আমি হোটেল বিচাৰিব লাগি গ'লোঁ ইমান ৰাতিপুৱাই হোটেলবিলাক চেৰাপুঞ্জীত খোলাই নাই এতিয়ালৈকে আৰু আমি হোটেলৰ পৰা ওলাই পেলাই প্ৰথমতে কিবা এটা খাই লওঁ ভোক লাগিছে ইয়াতে ৰাতিপুৱা মেগী চেগী পায় আৰু আপোনালোকক এটা ধুনীয়া নজৰ দেখাব লৈছোঁ এইটো শ্বিলঙৰ ডগী হয় আৰু আমাৰ লোকেল কুকুৰতকৈ ইয়াৰ নোমবিলাক অকণ বেছি দেখিবলৈ বহুত কিউট হয় আৰু আমি খাবলৈ অহা হোটেলখনৰ ফ্ৰণ্টতে আছে এইটো ধুনীয়া এটা ৱাটাৰফল কিন্তু ৱাটাৰফলটোত এতিয়া পানী নাইকিয়া চব শুকান হৈ আছে চহৰা মেঘালয়ৰ ইষ্ট কাশী হিলছৰ এখন সৰু চাব ডিভিজনেল টাউন হ'ল চহৰাৰ পৰা বহুত ওচৰতে এটা জেগা আছে নামটো হ'ল মৌচিনৰাম যি মৌচিনৰামত আগতে পৃথিৱীৰ সকলোতকৈ বেছি বৰষুণ হৈছিল কিন্তু আজিকালি নাই কমি গৈছিল আপোনালোকে দেখিছে বৰফবিলাক ডাৱৰবিলাক এইফালেদি আহি আছিলে মানে সেইফালে বৰষুণ হৈ আছিলে এতিয়া তাত ৰ'দ হৈ গ'ল আৰু এতিয়া ডাৱৰবিলাক এইফালে গৈ আছে চব ঢাকি দিলে আৰু বৰষুণ যাক এইফালে গৈ আছে কি মজা নাযায় ন এয়া ডাৱৰ এয়া ৰ'দ এয়া ডাৱৰ আৰু ব্ৰেকফাষ্ট কৰি মেলি পেলাই আমি ওলালোঁ ইকো পাৰ্কলৈ বুলি যিখন অলপ দূৰতে আছে It's meghalaya বতৰটো অলপ ডাৱৰীয়া আকাশৰ মেঘবিলাকে আমাৰ লগত খেলিবলৈ লাগিলে মাজে মাজে কিনকিনকৈ বৰষুণটো আহি পৰিৱেশটো এটা বেলেগ বনাই দিছিলে আমি সেই পৰিৱেশৰ মাজে মাজে আমাৰ গন্তব্যস্থলীলৈ আগবাঢ়িলোঁ মনটো অকণ বেয়াও লাগিছে কাৰণ আমি যেনেকুৱা বৰষুণ পাম বুলি ভাবিছিলোঁ তেনেকুৱা বৰষুণ এতিয়ালৈকে পোৱাই নাই মেইন ৰাস্তাৰ পৰা সোমাই অহাৰ পিছত ৰাস্তাটো ক্ৰমান্বয়ে ঠেক হৈ আহিল আৰু আমি এনেকৈ অলপ দূৰ অহাৰ পিছত আহি ইকো পাৰ্কৰ ফ্ৰণ্টত পালোহি সোমাই আহিছোঁ এতিয়া টিকেট কাটি লৈ পেলাই ইয়াত চিলড্ৰেনৰ কাৰণে 10 টকা আৰু এডাল্টৰ কাৰণে 20 টকা এটা হ'ব হ'লে সোমাই আহি আছোঁ বহুত ধুনীয়া লোকেশ্যন ওপৰত ডাৱৰ আছে কিন্তু ৰ'দটো আহি আছে গৰমো লাগিছে ঠাণ্ডাও লাগিছে মাজে মাজে গৰম লাগে মাজে মাজে ঠাণ্ডা লাগে জমনি হৈ যায় আৰু ইয়াৰে লোকেল মানুহ এজনে ক'লে এইবাৰ বৰষুণ বহুত কম হৈছে এইটো একচুৱেলি গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে হৈছে গছ চছ বেছি কাটিব নালাগে
কাৰণ পাহাৰত বৰষুণ কম হ'লে তলত আৰু দিগদাৰ হৈ যায়। এটা সৰু ল'ৰা ছোৱালীৰ নিচিনা ঝুলিবলৈ আহিছে। আৰু এইটো মই ঝুলাৰ পিছতহে দেখিছোঁ, ভাগ্যে ফাইন চাইন নল'লে। আৰু তলত এয়া ৱাটাৰফল আছে, 7 চিষ্টাৰ ফলটো ইয়াৰ পৰাই গৈছে। ৱাও, বহুত বেছি ধুনীয়া নাজাৰা হয়। ইয়াৰ পৰা যদি তলত পৰা যায় হাত ভৰি নাবাচে আৰু। অহৰহভাৱে এনেকৈ পানী পৰি থাকে। বহুত টাইম ইক' পাৰ্কত থকাৰ পিছত আমি এতিয়া যাবলৈ ওলাইছোঁ। বহুত ধুনীয়া লোকেশ্যন। আৰু 2 ঘণ্টামান ইক' পাৰ্কত থাকিলোঁ, এতিয়া আমি যাবলৈ ওলাইছোঁ। আৰু এয়া আছে ৰাহুল, নামটো শুনাই হোগা। তাৰপিছত বেলেগ এটা লোকেশ্যনত যাম আকৌ, গৈ গৈ আকৌ লগ পাই থাকিম আৰু। ইক' পাৰ্কৰ পৰা ওলালোঁ, এয়া আকৌ বেলেগ এটা হোটেল চেকআপ কৰিবলৈ ওলাই আহিছোঁ এতিয়া। আৰু এতিয়া নাখিলাং ফলছলৈ যাম, বানানটো ভুলো হ'ব পাৰে, পিছত আপোনালোকক চাইনবৰ্ডত দেখাই পেলাই শুদ্ধ কৰি দিম। নকালিকাই ফলছ, বহুত সুন্দৰ লোকেশ্যন, ধুনীয়া জেগাত আছে। আৰু আহি পেলাই গেটৰ সন্মুখত পাইছোঁহি, টিকেট কাটিব লাগিব, টিকেট কাটি পেলাই সোমাই যাম। পাই গ'লোহি নকালিকাই ফলছ। আৰু এইটো ইণ্ডিয়াৰ ওৱান অফ দ্য টলেষ্ট ফলছ হয়, 1115 ফিট। আৰু এয়া ৱাটাৰফল পাইছোঁহি। ওৱান 1115 ফিটৰ ওপৰৰ পৰা পানীখিনি পৰি আছে। 1115 ফিটৰ ওপৰৰ পৰা পানীখিনি পৰি আছে আৰু নিৰবিচ্ছিন্নভাৱে পৰি আছে। চিনেৰীটো বহুত ধুনীয়া হয়। আমি ইফালে সিফালে অলপ ফটো চটো উঠিছোঁ, ভাল লাগিছে। স্কটলেণ্ড অফ ইণ্ডিয়া বুলি যে কয়, তেনেকুৱাই ফিল আহে একদম। পুৰা গ্ৰীণ, যিমান দূৰলৈকে দেখা যায় পুৰা গ্ৰীণ। অক্সিজেনটো ইয়াত ভাল পায়, চাইনাছৰ প্ৰব্লেমো হোৱা নাই। এনেকুৱা এটা জেগাত, এনেকুৱা এটা হিল ষ্টেচনত চাকৰি এটা হৈ গ'লে নকালিকাই ফলছৰ ছাইডৰ ভিউত বহুত ফটো চটো উঠিলোঁ। এতিয়া আমি আকৌ ৰিটাৰ্ণ যাবলৈ ওলাইছোঁ। আৰু আহোঁতে মানে ৰাস্তাটো বহুত বেছি ধুনীয়া আছিলে, এতিয়া ৰাস্তা কাষত গৈ পেলাই ফটো উঠিমগৈ। তললৈ নামি আহিছোঁ, কিন্তু ইমান তললৈ নাযাওঁ, বহুত বেছি ভাগৰ লাগি যাব। পাৰ্কিং পালোহি, ইয়াৰ পৰা উভতিম আৰু উভতি মেলি লাহেকৈ যাম আৰু। ফাইনেলি শেষত গৈ গৈ মনে বিচৰা বৰষুণ যাক পালোঁ, আৰু অলপ সুন্দৰ মেমৰিজ লৈ পেলাই আকৌ চহৰাৰ পৰা নগাঁৱলৈ উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ।